হ্যালো নমস্কাৰ ৱেলকাম টু মাই কৃষ্ণ কনস্কে দেখি মানে আমি যোৱাকালি ৰাতি কেম্পিঙতে খোলোঁ আৰু আজি বিয়া বিয়াৰে কাপোৰ চাপোৰ আৰু কেম্পিঙত খোলোঁ এতিয়া কাম বন কৰিব লাগিব মানে এইখিনিতে শুইছিলোঁ ৰাতি আমি কাৰ্বেট পাৰি আৰু এতিয়া আমি পূৰা কাম কৰিব লাগিব মানুহ আহি গৈছে অলপ কাম চাম কৰিব এইখিনিতে ডেকৰেশ্যনখিনি দেখিছে যোৱা ভিডিঅ'ত আৰু আজি দেখিব আৰু বিয়াখন কেনেধৰণে হয় তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ পেণ্ডেলটো ৰাতিপুৱা এবাৰ বাহিৰৰ পৰা দেখুৱাই দিওঁ যিহেতু কালি নেদেখুৱালোঁ আৰু আমি মুখ চুখ থৈ আহিলোঁ এয়া আমাৰ লোকেন্দা ৰাতি থাকি কেনেকুৱা লাগিল ভালে লাগিছে একদম ধুনীয়া লাগিল আৰু দেখুৱাই আছোঁ পেণ্ডেলটো এইটো আৰু বাহিৰৰ পৰা দেখাত এনেকুৱা এতিয়া কাম বন কৰিম আৰু কাৰ্বেট পাৰি হ'লে কাৰ্বেট পাৰি হ'লে এখনে ঠিক আছে ন কাম বন কৰি হৈ গ'ল আৰু মানে এতিয়া ৰেডি হৈ গ'ল আৰু কইনা গা ধুব এতিয়া চ' পেণ্ডেলটো কেনেকুৱা লাগিছে কমেণ্টত নিশ্চয় জনাব আৰু আমাৰ পোৱালিকেইটা আৰু এইফালে ৰান্ধনীৰ পৰা ভাত বনাই আছে আৰু এইবিলাক চব বস্তু চস্তু এইখিনি মানে খোৱা বোৱা হ'ব ইয়াত কইনা মায়েক কইনা নবৌয়েক আইতা না বৌ বৌয়েক ৰখাই চাব লাগালি
যাও। Thank you.
Thank you.